ভৱিষ্যতে দেশৰ সেৱা আৰু তোমালোকক সেৱা ভক্তি কৰিব পাৰো। প্ৰতি বছৰৰ দৰে এইবাৰো 25 অক্টোবৰ দিনটো আমাৰ কৃষ্ণগুৰু সেৱাশ্ৰমৰ যিখিনি শিক্ষানুষ্ঠান, সেই শিক্ষানুষ্ঠানৰ কাৰণে আমাৰ খুব এটা বিশেষ দিন আদিগুৰু সেৱা দিৱস। আমাৰ এই আদিগুৰু সেৱা দিৱসত আমাৰ শিক্ষানুষ্ঠানৰ যিসকল অভিভাৱক অভিভাৱিকা আছে তেখেতসকল আহে, আৰু সেই দিনটোতে অভিভাৱক অভিভাৱিকাসকলক আমাৰ ছাত্ৰ ছাত্ৰীসকলে আঁঠু কাঢ়ি সেৱা লয় আৰু শপত বাক্য লয় যাতে সিহঁতে ভাল মানুহ হয়, আশীৰ্বাদ খোজে, আৰু লগতে সিহঁতে যে ভৱিষ্যতে মাক দেউতাকক শ্ৰদ্ধা ভক্তি কৰিব তাৰ কাৰণেও শপত বাক্য লয়। ইয়াতে মই ক'বলৈ খুজিম যে প্ৰত্যেক মনুষ্যৰ ক্ষেত্ৰত তিনিগুৰুৰ প্ৰভাৱ বিৰাজমান। প্ৰথমতে আদিগুৰু পিতৃ মাতৃ, দ্বিতীয়তে শিক্ষাগুৰু, তৃতীয়তে গুৰুৰ গুৰু শৰণদাতা গুৰু। আদিগুৰু তেওঁলোক দুজন হৈছে আদিগুৰু পিতৃ মাতৃ, শব্দ ব্ৰহ্মৰ গুৰু বুলি কোৱা হয়, যাৰ সহায়ত আমি এই বিনন্দীয়া পৃথিৱীখন চাক্ষুষ কৰিবলৈ সক্ষম হওঁ। আৰু পিতৃ মাতৃক আমি শ্ৰদ্ধা ভক্তি কৰিবই লাগিব, আৰু তেওঁলোকক আমি ভৰণ পোষণো দিব লাগিব ডাঙৰ হৈ। আৰু এইটো আমাৰ স্বধৰ্ম বুলি কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে কৈ গৈছে, আৰু তাকেই শিক্ষা দিবলৈ আমাৰ ছাত্ৰ ছাত্ৰীসকলক নিজৰ পিতৃ মাতৃৰ প্ৰতি যি শ্ৰদ্ধা ভক্তি, তেওঁলোকৰ প্ৰতি যি দায়িত্ব কৰ্তব্য, তাক সজাগ সচেতন কৰাৰ বাবে এই আদিগুৰু সেৱা দিৱসটি আমাৰ পালন কৰা হয়। আৰু ইয়াৰ লগতে মই ক'বলৈ খুজিম, কেৱল কৃষ্ণগুৰু সেৱাশ্ৰমৰ মূল সেৱাশ্ৰমতে নহয়, যিমান শাখা সেৱাশ্ৰম আছে প্ৰতিখন শাখা সেৱাশ্ৰমতে এই অনুষ্ঠানটি খুব উলহ মালহেৰে পালন কৰা হয়। আপোনালোকে দেখিছোঁ খুব আৱেগিক মুহূৰ্ত ইয়াত, যেতিয়া সন্তানে পিতৃ মাতৃক সেৱা কৰি শপত বাক্য লয়, সন্তানৰো চকুপানী ওলায়, মাক বাপেকেৰো তেওঁলোকৰ চকু সেমেকি উঠে, এটা আৱেগিক মুহূৰ্ত আৰু এক অকৃত্ৰিম ভালপোৱা। আৰু এই ভালপোৱা, এই মৰম প্ৰীতি সদায় অটুট থাকক। আমাৰ সন্তানে, আমাৰ ছাত্ৰ ছাত্ৰীসকলে, আমাৰ ল'ৰা ছোৱালীয়ে, পিতৃ মাতৃসকলক সদায় শ্ৰদ্ধা ভক্তি কৰক, এই শ্ৰদ্ধা ভক্তি অটুট থাকক, তাৰেই আমি আশা ৰাখিলোঁ। হয়, বৰ্তমান সময়ত আধ্যাত্মিক জ্ঞানৰ খুবেই প্ৰয়োজন। আমাৰ ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন শিক্ষাৰে শিক্ষিত হৈছে, বিভিন্ন ডিগ্ৰী ধাৰণ কৰিছে, কিন্তু সেই তাৰ উপৰিও কিন্তু এজন পূৰ্ণ মনুষ্য হ'বলৈ, পূৰ্ণ মানৱ হ'বলৈ আৰু দেশৰ কাৰণে সু নাগৰিক হিচাপে গঢ় ল'বলৈ, সমাজৰ প্ৰতি সেৱা আগবঢ়াবলৈ তেওঁলোকক আধ্যাত্মিক জ্ঞানৰ প্ৰয়োজন, আৰু আদিগুৰু সেৱা দিৱসটো তাৰেই এটা অংশ। আমাৰ বৰ্তমান সময়ত দেখিছোঁ আমাৰ সমাজত বৃদ্ধাশ্ৰমসমূহ গঢ় লৈ উঠিছে, যাতে এই বৃদ্ধাশ্ৰমসমূহ নোহোৱা হয়, যাতে কোনো পিতৃ মাতৃয়েই যাতে নিজৰ সন্তানৰ দ্বাৰা লাঞ্ছিত হ'ব নালাগে, অৱহেলিত হ'ব নালাগে, তাৰ কাৰণে আমি আশা ৰাখিছোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকল, আমাৰ সন্তান, আমাৰ আজিৰ ল'ৰা ছোৱালী, তেওঁলোকে পিতৃ মাতৃক সদায় শ্ৰদ্ধা ভক্তি কৰে, আৰু সেইবাবে আধ্যাত্মিক জ্ঞানটো প্ৰতি বিদ্যালয়, মহাবিদ্যালয়, বিশ্ববিদ্যালয় পৰ্যন্ত আচলতে বাধ্যতামূলক হ'ব লাগে, যাতে তেওঁলোকে
মূল্যবোধৰ শিক্ষা পায়, তেওঁলোকে মানৱীয় প্ৰমূল্যবোধৰ শিক্ষা পায়, আধ্যাত্মিক শিক্ষা পায়। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330।